আসসালামু আলাইকুম। বি গঠমাপর মজিদারসন আখর সাপসে ফালে আছে। আজি মোৰ তাত দুজন মানুহ আহিছে আৰু আহক আপোনালোকক পৰিচয় কৰাই দিওঁ। তাৰ আগত মই জনাব বিচাৰিম, এখেতে বহুত দূৰৰ পৰা আহিছে। আগতে আপোনাক চাই লওক, এজন দাদা এজন আহিছে। দাদা আপোনাৰ নাম জন? মোৰ নাম চন্দ্ৰ দাস। চন্দ্ৰ দাস আৰু ইফালে আমাৰ আছে বাইদেউ। বাইদেউ তাৰমানে খেতিৰ মাজত সোমাই গৈছে। বাইদেউ ভাল না? বাইদেউ আপোনাৰ নামটো কৈ দিব। মোৰ নাম ৰূপা দেৱী। বাইদেউ এনে আপোনাৰ জাগাটো কি পৰা, আপুনি য'ৰ পৰা আহিছে? বৰষুণ দিলে সদায় ঘাঁহ দিব নোৱাৰো আৰু মানে বহুত দিগদাৰ হয়, কিমান পাত কাটিম। গতিকে ভাবিলো কি, এইটোতো যদি এক বছৰ লগাই যদি সাত বছৰ কাৰণে যদি মোৰ হৈ যায় বা পাঁচ বছৰ কাৰণেও যদি হৈ যায় তেতিয়া একবাৰে মই খৰচ কৰিম আৰু হৈ থাকিব। তাতে মোৰ মাটি আছে, ওৱান টাইম ইনভেষ্টমেণ্ট, এবাৰ কৰিম আৰু মই নিশ্চিন্ত। তেতিয়া মই ছাগলী আৰু বেছিকে পুহিব পাৰিম। এতিয়া মোৰ আছে প্ৰায় 15-16টামান ছাগলী। ছাগলী 15-16টা ছাগলী আছে? এতিয়া মানে মাইকী মতা পোৱালি চোৱালী লগা 15-16টামান আছে। ঠিক আছে, গতিকে এতিয়াতো আকৌ পোৱালি দিব। দিব দিব ছমাহৰ মূৰে মূৰে পোৱালি দিব দিব। তেতিয়া মোৰ ঘাঁহৰ কাৰণে টেনচন নাই। গতিকে মই এই ইউটিউবত চালো, মানে এইটো নেপিয়াৰ বিষয়ে চালো। চাই পেলাই ভাবিলো যে বহুতো সুধিলো, কৈছে গুটিৰ পৰা নহয় বুলি ক'লে। হয় হয়, গুটিৰ পৰা প্ৰডাকশ্যন বোলে ভাল নহয়। গতিকে মই যেনে তেনে মানে সেইকাৰণে তোমাৰ লগত যোগাযোগ কৰি পেলাই আহি গলো। মই ইয়াত লাগে তাৰমানে, এতিয়া মই লৈ লৈছো। ইয়াৰ পৰা মই একদম সুদূৰ শদিয়াত লৈ যাম, আমি তাতে মই মাটি হলে হল, মাটি বালু মাটি খালি হলে হল, খালি লগোৱাৰ টাইমত আপুনি হাল মাৰি মাটিটো ভিজাই কেনে লগাব লাগে, যিহেতু এইটো ঠাৰিহে লগাব লাগে, ইয়াৰ কোনো শিপা নাথাকে, কোনো সাৰ চাৰ কথা নাহে, না সাৰ চাৰ একো কথা নাহে। আপুনি যে সাৰ নিদিয়ে তথাপি হৈ যাব, যে সাৰ দিয়ে তেতিয়া আপুনি প্ৰডাকশ্যনটো অলপ নৰ্মেলত কৰা বেছি পাব, হয় না? কাৰোবাৰ আৰু লাগিলে আপোনাৰ পৰা লৈ যাব পাৰিব, এইটো আপোনাৰ প্ৰফিট হ'ব। কোনোবাই যদি বিচাৰে মই তোমাৰ এড্ৰেছ দি দিম। ঠিক আছে বাইদেউ। বাইদেউ এনে আপুনি যে ছাগলী ৰাখি আছে, আপুনি কি থলুৱা হিচাপে ৰাখিছে নে অলপ চাংঘৰ বা অলপ বৈজ্ঞানিক পদ্ধতিত ৰাখি আছে? নাই, বৰ্তমান মই থলুৱা হিচাপে ৰাখিছো। এতিয়া মানে বনাব কাৰণে ষ্টাৰ্ট কৰিছো আৰু চাং টাং বনাই ধুনীয়াকে ৰাখিম। এইখিনি কৰি লওঁ প্ৰথমতে, তাৰপিছত চাং কৰিম। বেছিকে মানে বৰষুণ চৰষুণ যদি দিয়ে তেতিয়াহ'লে বাহিৰত উলিয়াই নিদিওঁ আৰু নেপিয়াৰে খুৱাম আৰু ডাঙৰ কৰিম আৰু। ঠিক আছে, যি হওক আপোনাৰ চালে বাইদেউ বহুত দূৰৰ পৰা আহিছে আৰু এখেতৰ কাৰণে আমি কাটিংবিলাক কাটি কিনে ৰেডি ৰাখিছোঁ আৰু পেকেটিং কৰিছোঁ। এতিয়া তাত বাইদেউক দিম আৰু বাইদেউ ধুনীয়াকৈ লৈ লগাই দিব। যদি আপোনালোকৰ কাৰোবাৰ যদি নেপিয়াৰ কাটিঙৰ প্ৰয়োজন হয় আপোনালোকে আমাক অৰ্ডাৰ দিব পাৰিব, আমি আপোনাৰ তাত ডেলিভাৰী দিব পাৰিম বা আপোনালোকে আহি চাই চাই লৈ যাব পাৰিব। আজিৰ ভিডিঅ'টো ইমানখিনি থাকিল, ভিডিঅ'টো দেখাৰ বাবে বহুত বহুত ধন্যবাদ।